হেল্ল' বন্ধু মোৰ ৰেকিয়া ফেটি মোৰ চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ তোমালোক অসম পুলিচৰ ই বি যিটো বৰ্তমান এপ্লাই হৈ আছে সেইটো আমি চিলেকশ্যন প্ৰচিডিউৰটো চাম যিহেতু আমি যোৱাবাৰ যিটো দিছোঁ অসম পুলিচৰ বি বি ভি তাতকৈ অলপ চিলেকশ্যন প্ৰক্ৰিয়াটো ইয়াত বেলেগ যিহেতু আমি যোৱাবাৰ দিওঁতে তাত আছিলে ৰানিং আৰু লং জাম্প আছিলে য'ত ট'টেল চল্লিছ মাৰ্ক আছিলে ইয়াত কিন্তু ষাঠি মাৰ্ক আছে চ' ইয়াৰ যিটো চিলেকশ্যন প্ৰক্ৰিয়াটো যোৱাবাতকৈ অলপ বেলেগ চ' সেইবাবে মই আপোনালোকক কি কি বেলেগ বা কি কি আপোনালোকৰ চিলেকশ্যন প্ৰক্ৰিয়া এবাৰ আশা হৈছে গোটেইখিনি ইটো ভিডিঅ'তে কভাৰ কৰিম যদি ভিডিঅ'টো ভালদৰে চাই গৈ এইবাৰ যিটো নতুনকৈ ওলাইছে এ বি তাৰ বিষয়ে সকলোখিনি তথ্য আপোনালোকে এই ভিডিঅ'তে পাই যাব তথাপি হ'ল আমাৰ চেনেলটো যদি আপুনি প্ৰথমবাৰ ভিডিঅ' আছে তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰিব চেনেলটো যদি এতিয়াও ছাবছক্ৰাইব কৰা খাই কৰি ৰাখিব কাৰণ যেতিয়া এনেধৰণে ইনফৰ্মেটিভ ভিডিঅ' আপোনালোকে আগবঢ়াম ত'টিকেশ্যনটো তেতিয়া পাব যদি চেনেলটো ছাবস্ক্ৰাই কৰি বেলাইকনটো প্ৰেছ কৰি ৰাখে আহক আমি চিলেকশ্যন প্ৰচিডৰ বিষয়ে কথা পাতোঁ প্ৰথমতে আমি ইয়াত যদি চাওঁ ইয়াৰ পোষ্টৰ বাবে এপ্লাই কৰা যিটো লাষ্ট ডেট ন জানুৱাৰী দুহেজাৰ বাইছৰ আগত আপুনি এই প'ষ্টৰ বাবে এপ্লাই কৰিব লাগিব বৰ্তমান এপ্লাই হৈ আছে কিন্তু আপুনি পি আৰ চিখন উলিয়াই এপ্লাই কৰিব ঠিক আছে কিন্তু মই অহা কালিলৈ হয়তো তেওঁলোকে যদি নতুন আপডেট কিবা দিয়ে মই নিশ্চয় আপোনালোকক দিম ঠিক আছে চ' যদি চাওঁ ইয়াৰ ট'টেল পোষ্টৰ সংখ্যা আছে প্ৰায় দুহেজাৰ এশ চৌত্ৰিছটা ট'টেল পোষ্ট তাৰ ভিতৰতে ইউ বিভাৱে ৰখা হৈছে মানে আন আম ব্ৰাঞ্চৰ বাবে ৰখা হৈছে প্ৰায় সাতশ পাঁচটা প'ষ্ট আৰু এ বি মানে আম ব্ৰাঞ্চৰ বাবে ৰখা হৈছে চৈধ্যশ ঊনত্ৰিছটা পদ ঠিক আছে আৰু চাওঁ ইয়াৰ যিটো দৰমাহ হ'ব চৈধ্য হাজাৰ পৰা ঊনপঞ্চাছ হাজাৰ পৰ্যন্ত দৰমহা হ'ব মানে দৰমাহটো ষ্টাৰ্টিং আপোনাৰ চৈধ্য হাজাৰ দিয়া হ'ব তাৰপিছত ঊনপঞ্চাছ হাজাৰ পৰ্যন্ত চাব বোৱা কাললৈকে ঠিক আছে মানে যেতিয়ালৈকে আপোনাৰ চাকৰি থাকিব তেতিয়া ঊনপঞ্চাছ হাজাৰ পৰ্যন্ত থাকিব আৰু যদি চাওঁ প্ৰতিমাহে মানে গ্ৰেড পে'টো যিটো বাঢ়িব পাঁচ হাজাৰ ছশ টকাকৈ আপোনালোকৰ বাঢ়ি যাব ঠিক আছে আৰু ইয়াৰ বয়সৰ সময়সীমা জানেই কামাণ্ডত থাকি বেলেগ যিহেতু ওঠৰৰ পৰা পঁচিছশ লোকে আৰু যদি চাওঁ ইয়াৰ যিটো শিক্ষাগতা লাগে মেট্ৰিক পাছ কৰা আৰু হাই ছেকেণ্ডেৰী পাছ কৰা এ বিভাগে মেট্ৰিক পাছ আৰু ইউ বিভ হাই ছেকেণ্ডেৰী পাছ লাগে ঠিক আছে যিহেতু আমি এতিয়া চিলেকশ্যন প্ৰচিডিৰ কথা পাতোঁ ছ' চিলেকশ্যন প্ৰচিডিঅ' যদি কথা পাতোঁ প্ৰথমতে যিহেতু ইয়াত ফিজি পি এইচ টি হ'ব মানে ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট মানে হৈছে যিবোৰ আপোনালোকৰ হাই টুৱেট ছে সেইবোৰ হৈছে ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট আপ্টাৰ হ'ব ফিজিকেল এফিচিয়েঞ্চি টেষ্ট য'ত ৰানিং বা লং জাপ এইবোৰ যিবোৰ থাকে সেইবোৰ ফিজিকেল এফিচেঞ্চি টেষ্ট বুলি কয় তাৰপিছত আপোনালোকৰ মেডিকেল টেষ্ট হ'ব তাৰপিছত ডকুমেণ্ট ভেৰিফিকেশ্যন যিহেতু যিদিনাখন আমাৰ ফিজিকেল থাকে সেইদিনাখনেই এই গোটেইকেইটা বস্তু হৈ যায় ঠিক আছে তাৰপিছত আমাৰ ৰিটাৰ্ণ টেষ্ট হ'ব তাৰপিছতে অৰেল এণ্ড ভিভা ভইচ হ'ব আৰু এইবাৰ ফাইনেল মেৰিট টেষ্ট হ'ব এইবাৰ যিটো এইটো অৰেল এণ্ড ভিভা ভইচটো এইটো নতুনকৈ ৰখা হৈছে যিহেতু যোৱাবাৰ এইটো নাছিলে আৰু এইবাৰ নতুনকৈ ৰখা হৈছিলে এতিয়া আমি যিহেতু কথা পাতিম যিটো ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্টৰ বিষয়ে কথা পাতিম মানে হাইট ৰেট কিমান বিচাৰিছে এই বিউ বিভাৱে যদি চাওঁ যিবোৰ মিল মেইল আৰু ফিমেলৰ যিটো হাইটটো বিচাৰ হৈছে জেনেৰেল অ' বি চি এম অ' বি চি এছ চি যিবোৰ ল'ৰা তেওঁলোকৰ হাইট বিচাৰিছে ওৱান ছিক্সটি টু পইণ্ট ফিফটি ছিক্স বিচাৰিছে ল'ৰাৰ আৰু যদি যদি ছোৱালী হয় তেন্তে হ'লে ওৱান ফিফটি ফ'ৰ পইণ্ট নাইণ্টি ফ'ৰ বিচাৰিছে জেনেল অ' বি চি এম অ বিচি আৰু এছ চি যদি আপুনি এছ টি পি বা এছ টি এইচ হয় তেন্তে মেলৰ বাবে বিচাৰিছে ওৱান ছিক্সটি পইণ্ট টু আৰু ফিমেলৰ বাবে ওৱান ফিফটি টু পইণ্ট ফ'ৰ্টি চেণ্টিমিটাৰ হাইট বিচৰা হৈছে যদি চাওঁ শ্ৰেষ্ঠ কথা যিবোৰ ল'ৰাৰ বিচৰা হয় জেনেল অ' বি চি এম অ' বি চি এছ চি আৰু এছ টি পি ল'ৰাৰ যিটো হাই মানে চেচ বিচৰা হৈছে এইট্টি চেণ্টিমিটাৰ নৰ্মেল আৰু পাঁচ এন চি আপুনি ফুলাব লাগিব যিটোত আপোনাৰ যিটো এছ টি হিলছৰ যিবোৰ ল'ৰা হয় তেওঁলোকৰ যিটো চেচ বিচৰা হৈছে চেভেণ্টি এইট নৰ্মেল আৰু যিটো ফুলাৰ দিয়াৰ পিছতে এইট্টি থ্ৰী হ'লে হৈ যাব ঠিক আছে তাৰপিছতে যিটো ফিজিকেল এফিচিয়েঞ্চি টেষ্ট এইবাৰ যিহেতু ফিজিকেল এফিচিয়েঞ্চি টেষ্টটো অলপ বেলেগ যিটো আপুনি যদি আ ইউ বিত যদি আপুনি এপ্লাই কৰে তেন্তে ইউ বিৰ বাবে ট'টেল মাৰ্ক আছে ফৰ্টি আৰু যদি ইবিধ কৰে তেন্তে ট'টেল ফিজিকেল টেষ্টত আছে ছিক্সটি তো কিয় কেনেকৈ আছে কিয় আছে মই কৈছোঁ শুনক যদি আপুনি ইয়াত যদি চাওঁ মেলৰ ট্ৰাঞ্চজেণ্ডাৰ যিহেতু এইবাৰ ট্ৰাঞ্চজেণ্ডাৰ ধৰা হৈছে ট্ৰাঞ্চজেণ্ডাৰ মানে হিজা বুলি কয় বাৰু চ' মেল আৰু ট্ৰান্সজেণ্ডাৰ যিটো এবাৰ ফজিকেল টেষ্ট হ'ব মানে ফিজিকেল এফিচিয়েঞ্চি টেষ্ট তাত যিটো ৰানিং হয় আপোনালোকে জানে বত্ৰিছশ মিটাৰ ৰানিং হয় আৰু বত্ৰিছশ মিটাৰ যিটো ৰানিং টাইম দিয়া আছে যোৱা বাসীতি এ কে চৈধ্য মিনিটত সোমালে আপুনি চৰি দহ মিনিট দহ মিনিট আছে দেই এইটো আপডেট কৰিলে আহি যাব ছ' এইটছ দহ মিনিটত যদি আপুনি সোমাব পাৰে তেন্তে হ'লে এক্সিলেণ্ট বুলি ধৰা হয় তাৰপিছত যদি চৈধ্য মিনিটত সোমাব পাৰে জাষ্ট আপুনি কোৱালিফাইড কৰিব পাৰিব মানে ইয়াৰ যিটো দহৰ পৰা চৈধ্য ছেকেণ্ড যিটো সময় চৈধ্য মিনিট যিটো সময় ইয়াৰ মাজতে যদি যিমান আপুনি আগুৱাই আহিব মানে চৈধ্য মিনিটত যদি আপুনি তেৰ মিনিটত আনি সোমালে তেন্তে মাৰ্ক অলপ বেছি পাব যদি তাত থাকে অকণ সোনকালে সোমালে আৰু বাঢ়ি যাব মানে যদি দহ মিনিটৰ ভিতৰত সোমায় তেন্তে হ'লে ডাইৰেক্ট বিছ মাৰ্ক পাব আৰু যদি চা আপুনি যেনে তেনে কোৱালিফাইড কৰে তেন্তে দহ মাৰ্ক পাব চৈধ্য মিনিটত সোমালে ঠিক আছে তাৰপিছতে যদি চাওঁ ইয়াৰ যিটো লং জাম্প হ'ব ল'ৰাৰ বাবে কৈ আছোঁ ইয়াৰ যিটো লং জাম্প হ'ব লং জাপটো হ'ব মানে আপোনালোকৰ এঘাৰ ফুট যদি আপুনি মাৰে তেন্তে হ'লে জাষ্ট কোৱালিফাইড হ'ব য'ত আপোনাক দহ মাৰ্ক দিয়া হ'ব ঠিক আছে এঘাৰ ফুট মাৰিলে আৰু যদি আপুনি এক্সিলেণ্ট মাৰিম বুলি ভাবে তেন্তে চাৰে ষোল্ল ফুট মানে ষোল্ল ফুট পাচি ইঞ্চিত থাকে অকণ বেছি মানে চাৰে ষোল্ল ফুট যদি আপুনি জাপ মাৰ পাৰে তেনেহ'লে আপুনি ট'টেল বিছ মাৰ্ক পাব ঠিক আছে চ' এইটো হৈছে মানে প্ৰথমতে ৰানিং তাৰপিছত লং জাম্প আৰু এইবাৰ যিহেতু এইটো বস্তু বেলেগকৈ ৰখা হৈছে এইটো হৈছে চিন আপ যিটো আপোনাৰ মানে ওপৰত ওলমি যিটো মাৰে বিং বুলিও কোৱা হয় এইটো এবাৰ নতুনকৈ ৰখা হৈছে আৰু এইটো ইয়াত কোৱা হৈছে ইয়াত থাকিব বিছ মাৰ্ক থাকিব আৰু ইয়াত কোৱা হৈছে অনলি অনলি ফৰ মেইল কেণ্ডিডেট যিয়ে এ বিভাবে এপ্লাই কৰিব তেওঁৰ বাবেহে এইটো ৰাখিছে যদি আপুনি ইউ বি এইটো নাই মানে যদি আপুনি দুইটা পোষ্ট এপ্লাই কৰে তেন্তে হ'লে আপুনি হয়তো দিব লাগিব কাৰণ এ বি বি দুইটা থাকিব কাৰণ যদি আপুনি অকল এ বিভাৱে এপ্লাই কৰে তেন্তে সেইটো থাকিব যদি অকল ইউ বিভাৱে কৰে তেন্তে হ'লে এইটো দিব নালাগে মানে যিটো চিন আপ থাকে সেইটো আপুনি মাৰিব নালাগে ঠিক আছে আৰু যদি চিন আপ যদি চাওঁ যদি আপুনি জাষ্ট কোৱিফাইড কৰিম বুলি ভাবে যেনে চাৰি কোপ যদি আপুনি মাৰিব পাৰে তেন্তে হ'লে কোৱালিফাইড মানে ধৰক মানে কোৱালিফাইড হৈ যাব তাত আপোনালোকৰ দহ মাৰ্ক পাব যদি আপুনি চৈধ্য কোপ মাৰিব পাৰে তেন্তে হ'লে আপুনি এক্সিলেণ্ট বুলি ধৰা হ'ব আৰু বিশ মাৰ্ক দিয়া হ'ব ঠিক আছে চ' মানে এ বিভাৱে হৈ গ'ল ষাঠি মাৰ্ক আৰু ইউ বিৰ বাবে চল্লিছ মাৰ্ক ঠিক আছে আৰু যদি চাও এতিয়া ছোৱালীৰ কথা যদি কওঁ ছোৱালী যিটো ৰানিং হ'ব তেওঁলোকৰ ষোল্লশ মিটাৰ ৰানিং হ'ব আৰু ষোল্লশ মিটাৰ তেওঁলোকৰ যিটো কোৱালিফাইড টাইম ৰখা হৈছে আঠ মিনিট ঠিক আছে আঠ মিনিটত যদি আপুনি সোমাব পাৰে তেনেহ'লে আপোনালোকৰ দহ মাৰ্ক পাব আৰু যদি চাওঁ এক্সিলেণ্ট যদি মাৰিব বিচাৰে তেনেহ'লে পাঁচ মিনিট যদি আপোনালোকে ত্ৰিছ ছেকেণ্ডৰ ভিতৰত সোমাই তেনেহ'লে বিছ মাৰ্ক পোৱা যাব ঠিক আছে চ' সেইটো আপোনালোকৰ মনত ৰাখিব মানে আপুনি যিমান সোনকালে সোমাব সিমান বেছি মাৰ্ক পাব আৰু যদি চাওঁ ছোৱালী যিটো লং জাঁপ থাকিব লং জাপটো হৈছে যদি আপুনি কোৱালিফাই কৰিব বিচাৰে সাত ফুট তিনি ইঞ্চিত থাকে অকণমান বেছি মাৰিলে কোৱালিফাইড হ'ব পাৰিব য'ত দহ মাৰ্ক পাব যদি এক্সিলেণ্ট মাৰিম বুলি ভাবে বাৰ ফুট আঠ ইঞ্চি মাৰিলে এক্সিলেণ্ট বুলি ধৰা হ'ব আৰু ছোৱালী বাবে কোনো ধৰণৰ মানে চিনাপছ নাইকিয়া ঠিক আছে তাৰপিছতে যিহেতু আপোনালোকৰ ৰিটাৰ্ণ টেষ্ট অনুষ্ঠিত হ'ব এইবাৰ ৰিটাৰ্ণ টেষ্ট যিটো হ'ব এইটো ফ'ৰ্টি ফাইভ আপোনালোকৰ মাল্টিপুল চইচ কুৱেশ্যনছ আহিব এনেই যেনেকৈ জেনেৰেলি এশ মাৰ্কৰ কুৱেশ্যন আহে এইবাৰ যিহেতু ফ'ৰ্টি ফাইভ মাল্টিপল চইচ কুৱেশ্যনছ আহিব য'ত কোনো ধৰণৰ নিগেটিভ মাৰ্কিং নাথাকে ঠিক আছে আৰু যদি চাওঁ ইয়াৰ যিটো মানে কুৱেশ্যনছবোৰ আহিব এলিমেণ্টেৰী আথেমেটিক আহিব জেনেৰেল ইংলিছৰ আহিব লজিকেল ৰিজনিং বা মেণ্টেল এবিলিটি তাৰপিছত আছাম হিষ্ট্ৰি জিঅ'গ্ৰাফী পলিটিকেল এণ্ড ইক'নমিক তাৰপিছতে নলেজ এণ্ড কাৰেণ্ট এফেয়াৰ্চ এনেধৰণে টপিকৰ পৰা কুৱেশ্যনছবোৰ আহিব আৰু ইয়াৰ যিবোৰ কুৱেশ্যনছবোৰ আহিব অসমীয়া বড়ো বঙালী তাৰপিছতে ইংলিছ এই চাৰিটা লেংগুৱেজত আপোনালোকে কুৱেশ্যন পাই যাব আপুনি যিটো লেংগুৱেজে কমফৰ্টেবল হয় সেইটো লেংগুৱেজত পৰীক্ষা দিব পাৰিব এইবাৰ যিহেতু এইটো নতুনকৈ ৰখা হৈছে অৰেল এণ্ড ভিভাভইচ ইয়াত থাকিব পাঁচ নম্বৰ মানে আপোনালোকৰ যিটো অৰেল লোৱা হ'ব তাত যদি আপুনি পায় এইটো বি পাঁচ নম্বৰটো ডাইৰেক্ট পাই যাব ঠিক আছে তাৰপিছতে যিটো আমাৰ ফাইনেল মেৰিট লিষ্ট বনিব ফাইনেল মেৰিট লিষ্টটো কেনেকৈ বনিব মানে আপোনালোকৰ যিটো পি ই টি মাৰ্ক থাকিব মানে যিটো ফিজিকেল এফিচিয়েঞ্চি টেষ্টৰ মাৰ্ক থাকিব চল্লিছ মাৰ্ক তাৰপিছত যদি চাওঁ যিটো মাল্টিপল ছেশ্যনছ কুৱেশ্যনছবোৰ আহিব ফৰ্টি ফাইভ মাৰ্কৰ আপোনালোকৰ কুৱেশ্যনছ আহিব বা এক্সাম হ'ব তাৰপিছতে এন চি চি যদি থাকে তেনেহ'লে দহ মাৰ্ক পাই যাব এন চি চি আৰু মানে এক্সট্ৰা যিবোৰ কোৱালিফিকেশ্যনবোৰ থাকিব তাৰপৰা আপোনালোকৰ দহ মাৰ্ক আহিব তাৰপিছত অৰেল এণ্ড ভিভাভৈ যিটো হয় তাত পাঁচ মাৰ্ক থাকিব ঠিক আছে ট'টেল যদি চাওঁ আমি হাণ্ড্ৰেড মাৰ্কৰ হ'ব এইটো হৈছে ইউ বি কথা ক'লোঁ ঠিক আছে তাৰমানে ই বি যিহেতু চল্লিছ মাৰ্ক হৈছে পি ই টি আৰু যদি চাওঁ আমি এ বি যদি কথা পাতোঁ এ বি হৈছে ছিক্সটি মাৰ্ক থাকিব পি ই টি তাৰপিছতে যিটো আমাৰ মানে ৰিটাৰ্ণ টেষ্ট হ'ব ফ'ৰ্টি ফাইভ মাৰ্ক্কৰ এন চি চি থাকিব ফাইভ মাৰ্ক তাৰপিছত অৰেল এণ্ড ভিভা ভইচ থাকিব ফাইভ মাৰ্ক তাৰপিছত ট'টেল হৈ গ'ল এশ পোন্ধৰ মাৰ্কৰ হ'ব যদি আপুনি এ ভাবে বি দিয়ে ঠিক আছে চ' যদি চাওঁ আমি যদি এ বি ফিমেলৰ চাওঁ এ বি ফিমেলৰ যিটো পি ই টি মাৰ্ক হ'ব ফৰ্টি মাৰ্কৰ পি ই টি হ'ব তাৰপিছত ৰিটাৰ্ণ টেষ্ট হ'ব ফ'ৰ্টি ফাইভ মাৰ্ক্কৰ এন চি চিত থাকিব পাঁচ নম্বৰ য'ত আপুনি মানে চাৰ্টিফিকেট ৱাইজ নম্বৰ পাব এ থাকিলে পাব কম পাব দুই বি থাকিলে অকণ বেছি পাব চি থাকিলে পাঁচ নম্বৰ পাব ঠিক আছে চ' ভিভা এণ্ড ভইচ যিটো থাকিব অৰেল এণ্ড ভিভা ভইচত থাকিব ফাইভ নম্বৰ যদি চাওঁ ছোৱালীত ট'টেল মাৰ্ক যিটো হ'ব এইটো নাইণ্টি ফাইভ মাৰ্কৰ ট'টেল আপোনালোকৰ তাৰ ওপৰত কাট অফ বনিব ঠিক আছে ছ' এইখিনি হৈছে ট'টেল চিলেকশ্যন প্ৰচিডিঅ'টো নিশ্চয় হয়তো আপোনালোকৰ গোটেইখিনি গম পাই গ'ল এ বি ই বা নতুনকৈ অহাখিনি কেনেকুৱা কি হ'ব চ' এতিয়াও যদি আপোনালোকৰ কিবা মানৰ কুৱেশ্যন আছে মোক কমেণ্ট কৰি জনাব নিশ্চয় হেল্প কৰিব চেষ্টা কৰিম যদি ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবছক্ৰাইব কৰি ৰাখিব কাৰণ আহিব লগীয়া দিনত মই বহুত এনেধৰণৰ ভিডিঅ' আপলোড কৰিম আপোনালোকৰ হেল্পুৰোৱাকৈ চ' চেনেলটো ছাবছক্ৰব কৰিব ভিডিঅ' চাব ধন্যবাদ জে হিন্দ